আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই নাৰিকলৰ চিৰা আৰু নাৰিকলৰ চিৰাখিনি মই কেনেকৈ বনাইছো আপোনালোকৰ লগত মই সকলোখিনি শেয়াৰ কৰিম আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা অনুৰোধ কৰো মোৰ এই ভিডিঅটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আহক মই ৰেচিপিটো এতিয়া আৰম্ভ কৰো নাৰিকলৰ চিৰা বনাবৰ কাৰণে মই এনেকে নাৰিকল লৈ লৈছো কাটি লৈছো আৰু নাৰিকলৰ এই ওপৰৰ ডাঠ বাকলিখিনি মই এনেকে কাটি লৈছো আৰু মই এনেকে এখন কাহি লৈ লৈছো এতিয়া আৰু এনেকে ৰুকনি এখন লৈ লৈছো এতিয়া মই এই নাৰিকলখিনি এই ডাঙৰ এই ফুটাকিটা দি ৰুকি লম এনেকে মই নাৰিকলখিনি ধুনিয়াকৈ ৰুকি ললো ৰুকনি দি চাওক ধুনিয়াকৈ ৰুকি লৈছো আৰু মই এটা নাৰিকলত 1 কাপ চেনি লৈছো এখিনি মই অকনমান সময় সানি পেলাই আধা ঘন্টাৰ কাৰণে ৰাখি দিম এনেকে গুটেইখিনি মই মিক্স কৰি লম এতিয়া আধা ঘন্টাৰ কাৰণে মই ৰাখি দিম আধা ঘন্টাৰ কাৰণে মই এনেকে ৰাখিছো এনেকে এখন গেছত সাফা কেৰাহী লৈছো আৰু তাত মই এখিনি গুটেইখিনি দি দিম সাফা কেৰাহী ল'ব লাগিব তেতিয়া হলে মানে চিৰাখিনি ভাল হয় এতিয়া মই এনেকে অকনকে লৰাই থাকিম গেছৰ জুই একদম কমাই দিব লাগিব এনেকে অকনকে মই লৰাই থাকিম এয়া মোৰ হৈ গৈছে জৰ্জৰীয়া হৈ গৈছে মোৰ নাৰিকলৰ এই চিৰাখিনি চাওক দেখিবলৈ ধুনিয়া হৈছে অকনমান সময় লৰাই মই এখিনি নমাই দিম মই এতিয়া ঠাণ্ডা হোৱাৰ পিছত মই এনেকে এখন ধুনিয়াকে প্লেটত আপোনালোকক সজাই দেখুৱালো দেখিবলৈ ধুনিয়া হৈছে চাওক এটা হৈছে নাৰিকলৰ এই চিৰাখিনি এনেকে আপোনালোকেও ঘৰত বনাব মোৰ নিচিনা মই যেনেকে দেখুৱাইছো আপোনালোকেও এনেকে বনাব আৰু খাবলৈও ভাল পাব আৰু মোৰ এই ভিডিঅটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে লাইক শেয়াৰ কমেন্ট কৰিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ